গীত গাবলৈ শিকাৰ প্ৰথম অৱস্থাত মই আচলতে ভূপেন হাজৰিকাদেৱৰ গীতে মোক খুব বেছিকৈ আকৃষ্ট কৰিছিল। সৰুৰে পৰাই মই চেষ্টা কৰিছিলোঁ তেখেতৰ গীত গাবলৈ, চেষ্টা কৰিছিলোঁ ভাল ধৰণে শিকিবলৈ। সেয়েহে মোৰ মনত তেখেতৰ প্ৰতি এটা খুব খুব টান এটা আছিল, তেখেতক ইমান শ্ৰদ্ধা কৰিছিলোঁ মই ভাবিব নোৱাৰোঁ। ঠিক সেইটোৰ কাৰণে হয়তো মই বিভিন্ন অনুষ্ঠান তেখেতৰ চাবলৈ যাওঁ, ইচ্ছা কৰোঁ সেৱাত কৰিবলৈ, কিন্তু মানে ঠেলা হেঁচাৰ মাজত আচলতে মই ওচৰলৈ যাব নোৱাৰোঁ, গুচি আহোঁ। কিন্তু যোৱা ছাত্ৰন্থৰ দ্বাৰা যিটো মূৰ্তি উন্মোচন কৰিছিলে তেখেতে, সেইদিনা তেখেতক দেখি মই বৰ অভিভূত হৈ পৰিছিলোঁ। মই মানে মোৰ চকু পানী ওলাইছিলোঁ সেইদিনা, যে তেখেতে ইমান এটা আৱেগিক হৈ পেলাই তেখেতে কথাবিলাক কৈছে, গাব পৰা নাই গীতবিলাক কোনোবা এজনে মেলি দিছে চাইছে। সেইদিনাৰ পৰাই মোৰ মন গ'ল তেখেতক কিবা এটা মোৰ ফালৰ পৰা উপহাৰ দিব কাৰণে তেখেতৰ গুণ তেখেতৰ আগত গাবলৈ মন গ'ল, তেখেতৰ আৰু অসমৰ ৰাইজক তেখেতৰ গুণ গৰিমা তেখেতৰ মন গ'ল। সেয়েহে মই এটা গীত সেইদিনাৰ পৰা অশেষ কষ্ট কৰি লিখি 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 মোৰ সামান্য জ্ঞানেৰে লিখি তেখেতক মই এটা শ্ৰদ্ধা জনাব বিচাৰিলোঁ। সেই অনুপাতে মই গীতটো লিখিলোঁ, লিখি মেলি মই তেখেতৰ ওচৰলৈ লৈ গ'লোঁ। মোৰ সৌভাগ্য ঘটিছিল সেইদিনা তেখেতৰ শুৱনি কোঠাত বিচনাত মই সেই গীত তেখেতৰ আগত মই পঢ়াইছিলোঁ দিবলৈ পালোঁ। বিতৰ্ক উঠিছে বিতৰ্কটো হৈছে কি, তেখেতৰ ব্যক্তিগত কথাবিলাকত মই আচলতে আপোনাৰ অনুভৱটো মানে মোৰ অনুভৱটো হৈছে মই তেখেতৰ সৃষ্টিবিলাক আচলতে গ্ৰহণ কৰোঁ, আৰু যিটো বিতৰ্ক হৈছে সেই বিতৰ্কত আচলতে মই বিশেষকৈ সোমাব নিবিচাৰোঁ। কিন্তু কথা হ'ল কি, কেতিয়াবা মানে এনেকুৱা ধৰণৰ পৰিস্থিতি দেখিলে আচলতে মোৰো সেইদিনা যিটো পৰিস্থিতি হ'ল বাঁহটোডালে যেতিয়া চকীখন দাঙিলোঁ ঘৰ চাগে মোৰ চকু নোলাইছিল। আচলতে ভূপেন হাজৰিকাদেৱক ভাল পোৱা প্ৰত্যেকৰে সেই দৃশ্যটো দেখিলে আচলতে থাকিব নোৱাৰে, ৰৈ থাকিব নোৱাৰে, প্ৰতিভা জনাব। গতিকে সেই অনুপাতে আচলতে তেখেতক আচলতে খুব তেখেতে খুব সিদিনা কাকতত লিখিছে 5 তাৰিখৰ দিনা যে মই এতিয়াও সক্ষম হৈ আছোঁ কাম কৰিবলৈ, মই চাঙিত তুলি হ'লেও মই শোৱাগাৰে হ'লেও বিচনাত মই সক্ষম হৈ আছোঁ কৰিবলৈ কাম, গতিকে মই কৰি যাম। কিন্তু মই এইখিনি ক'বলৈ যাওঁ যে তেখেতক যাতে এটা খুব ভাল ধৰণে সেই ঠাইলৈ নিয়াৰ ব্যৱস্থা কৰিব লাগিছিলে, সেইটোৱে অকণমান ভুল হৈ গ'ল। আৰু ভুল হোৱাৰ কাৰণে আৰু এটা কথা কি, আমাৰ ৰাইজেও আচলতে তেখেতক চাবৰ কাৰণে বৰ হেঁতাও পৰা লগায়। এই ক্ষেত্ৰত হয়তো তেখেতসকলে অকণমান বাধা, কেমেৰামেন চেমেৰামেন আদি কৰি হয়তো বাধাৰ সৃষ্টি পালে, সৃষ্টি পাই হয়তো অলপ মানে মানুহবিলাক উত্তেজিত চাবলৈ নাপায়। ঠিক সেই ক্ষেত্ৰতে হয়তো কল্পনা আজমীয়েও মানে তেখেতক ৰাইজক উদ্দেশ্যি অলপ মানে বেয়া ব্যৱহাৰ কৰিছে বুলি মই গম পাইছোঁ বাতৰিৰ যোগেদি। সেইটো আচলতে তেখেতে যিমানে নহওক তেনেকুৱা ধৰণে ৰাইজক উদ্দেশ্যি বেয়া কথাৰে আচলতে ক'ব নালাগিছিলে ষ্টুপিড নন্সেন্স এইবিলাক কথা সকলোৱে ব্যৱহাৰ কৰিব, কাৰণ ভূপেন হাজৰিকাক চাবলৈ যায় মৰম চেনত মানুহে হেতাৰ ওপৰত লগায়। গতিকে সেই কামটো হোৱাৰ কাৰণে অলপ মানে মনত দুখ পাইছোঁ। মই ভাবোঁ বেছি বিতৰ্কলৈ নগৈ, কাৰণ বিতৰ্ক হোৱা মানেই ভূপেন দাই দুখ পাব, তেখেত ইয়ালৈ আহে কিবা এটা মৰম চেনে বিচাৰি, মানুহে মৰম চেনে বিচাৰি তেখেতৰ ওচৰলৈ যায়, আশীৰ্বাদ ল'বলৈ যায়। গতিকে মই ভাবোঁ এই বেছি বিতৰ্কলৈ নগৈ আমি ভাবোঁ তেখেতক আচলতে তেখেতসকলক তেখেতক যিসকলে লগত লৈ ফুৰিছে সেইসকলে যাতে এনেকুৱা এটা পৰিস্থিতি সৃষ্টি নকৰে আকৌ, যাতে ভূপেন দাই অন্তৰ দুখ পায়। হয়, আৰু নাজিৰাবাসী ৰাইজে বিশেষকৈ মৰমৰ তেখেত, কাৰণ নাজিৰাৰ হয় মানে নাজিৰাবাসী ৰাইজৰ ফালৰ পৰা আপুনি কি ক'ব বিচাৰে, ধৰক ৰাইজে যিটো কথা কৈছে সংৰক্ষণ কৰা কথাটো? মই ভাবোঁ তেখেতৰ যিটো পিতৃগৃহ সেই গৃহটি মই বিচিডিখনত দেখুৱাইছোঁ। গতিকে মই ভাবোঁ, মই আশা কৰোঁ যে তেখেতৰ সেই পিতৃগৃহটো, তেখেত যদিও মানে চাকৰি সূত্ৰে দেউতাকৰ সদিয়া জন্মগ্ৰহণ কৰিছিলে, তেখেতৰ পিতৃগৃহত হৈছে আমাৰ নাজিৰাতে। সেই গৃহটি মই ইতিমধ্যে দেখুৱাইছোঁ, আপোনালোকে দেখিবলৈ পাইছে। আৰু সেই গৃহটি যদি সংৰক্ষণ কৰিব পাৰে, সংৰক্ষণ কৰে, সেইটোকে মই আশা কৰোঁ। আৰু নাজিৰাবাসীকৈ তেখেতৰ দীৰ্ঘায়ু কামনা কৰিছোঁ।